এনআরসির চূড়ান্ত তালিকাৰ পৰা নাম বাদ পৰা হিন্দু বাংলাদেশীসকলৰ বাবে এটা বিশেষ ভাল খবৰ এইমাত্ৰ আহি পৰিছে। গতিকে ভাল খবৰটো কি সবিশেষ মই এই ভিডিঅ'টোত আপোনালোকক জনাম। ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব। প্ৰথমে আপোনালোকক জনাওঁ যে 21 ছেপ্টেম্বৰত নৰ্থ ইষ্ট নাও ই পেপাৰত প্ৰকাশ পোৱা বাতৰি মতে ধৰ্মীয় উৎপীড়নৰ বলি হৈ চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা প্ৰব্ৰজন কৰি আহি ভাৰতত শৰণাৰ্থী হিচাপে থকা লোকসকলক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰা হ'ব। শুক্ৰবাৰে সন্ধিয়া শিলচৰত এইদৰে কয় বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ৰাম মাধৱে। শিলচৰৰ প্ৰাক্তন বিধায়ক প্ৰয়াত বিমলাংকু ৰয়ৰ 81 সংখ্যক জন্মবাৰ্ষিকী উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি ৰাম মাধৱে এইদৰে বক্তব্য প্ৰদান কৰে। গোটেই ভাৰতবৰ্ষতে 1951 চনতে NRC সম্পূৰ্ণ হৈছিল। অসমত NRC সম্পূৰ্ণ কৰাৰ বাবে প্ৰায় 70 বছৰ সময় ল'লে, যাৰ বাবে ইয়াৰ ভুল ভ্ৰান্তি নিশ্চিতভাৱে থাকিব পাৰে আৰু সেইবোৰ দূৰ কৰাৰ প্ৰয়োজন আছে। এইদৰে মন্তব্য প্ৰকাশ কৰে বিজেপিৰ নেতাগৰাকীয়ে। 19 লাখ লোকৰ নাম NRCৰ পৰা বাদ পৰিছে আৰু বহু সৰু তথা ডাঙৰ ভুল প্ৰত্যক্ষ কৰা গৈছে, যাৰ বাবে এক পুনৰীক্ষণ তথা মিলাই চোৱাৰ প্ৰয়োজন হ'ব। এইদৰে মন্তব্য কৰে নেতাগৰাকীয়ে। আমাৰ দল এই তালিকাত প্ৰতিজন প্ৰকৃত ভাৰতীয় নাগৰিকৰ নাম অন্তৰ্ভুক্ত হোৱাটো নিশ্চিত কৰাৰ বাবে দায়বদ্ধ। ৰাম মাধৱে এইদৰে মন্তব্য প্ৰকাশ কৰে। NRCৰ পৰা বাদ পৰা হিন্দু বঙালী সন্দৰ্ভত বক্তব্য ৰাখি বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকগৰাকীয়ে কয়, ইয়াত চিন্তা কৰিবলগীয়া একো নাই, কিয়নো চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা পৰিয়ালসমূহক সুৰক্ষা দিয়াটো আমাৰ চৰকাৰৰ দায়বদ্ধতা। আমি জম্মু আৰু কাশ্মীৰৰ লোকসকলৰ বাবে ধাৰা 370 প্ৰত্যাহাৰ কৰিছোঁ, যিসকলে এই সামন্তবাদী আইনখনৰ বাবে মুকলিভাৱে উশাহ ল'ব পৰা নাছিল। এতিয়া আমি বিভাজনৰ বাবে যথেষ্ট কষ্ট ভোগ কৰা আপোনালোকৰ বাবে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিম। এইদৰে ৰাম মাধৱে মন্তব্য প্ৰকাশ কৰে। অনুষ্ঠানত দীপাংকৰ ঘোষে লিখা প্ৰয়াত বিমলাংকু ৰয়ৰ এখন জীৱনী গ্ৰন্থ ৰাম মাধৱে উন্মোচন কৰে। অনুষ্ঠানত মন্ত্ৰী পৰিমল শুক্লবৈদ্য, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী কবীন্দ্ৰ পুৰকাস্থ, অসম বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰ আৰু অন্যান্য দলৰ কেইবাজনো নেতা উপস্থিত থাকে।